সদায়ৰ দৰে আজি আকৌ নতুন এটা ভিডিঅ' লৈ মই আপোনালোকৰ মাজত প্ৰস্তুত কৰিছোঁ। এই ভিডিঅ'টোৰ ইঞ্জিনৰ মোবিল নাখেৰে মাৰে তো এয়া মই কাৰ্চিন দেখাইছোঁ তাত। এইটো জগাটো আপোনালোকে চাব যে মোবিল নাখেৰে বাহিৰত পেলাই আছে। তো ইয়াৰ কাৰণ হৈছে আৰু ইফালে চাইছে পিষ্টন ৰিং ডাউন হৈ যোৱাৰ কাৰণে নাখেৰে মোবিল মাৰি আছে আৰু ইঞ্জিনৰ পৰা মোবিল নিজে নিজে নাইকিয়া হোৱা